আমি আসলে কবলে একোয়ে না থাকে তেতিয়া আমি খালি কবহে পারো যে পয়সাটো মাব বলে কব পারো এটা দ্বিতীয় প্রস্তাব বলে নমস্কার ববিতাস কুকিং টোর এন্ড ব্লগস অন্য একটা ভিডিওলে আপনাদের সকলকে আকবার স্বাগতম জানাইছো আশা করি আপনার সকলে নিশ্চয় ভাল বর্তমান মই আজি আছো খেরমিয়াত আমার দুলিয়াজানের ওসরতে আর এখন মো পাছফালে দেখিছে গভর্নমেন্ট স্কুল হয় আর লিখা আছে বরখেরমিয়া গভর্নমেন্ট জুনিয়র বেসিক স্কুল বলে আর তার মানে নিম্ন বিদ্যালয় আর ইয়ালে আজি বহুত একটা বিশেষ কারণে আহিছো আর মই নিজকে সৌভাগ্য বলে কম আজি এই অনুষ্ঠানত মই ভাগ লোলে পাইছো অংশীদার হব পাইছো আর গোটেই প্রোগ্রামটি সাক্ষী হয়ে রব পাৰিম আর আপনাদের সকলখিনি জানাই থাকিম লাহে লাহে আপনাদের ভিডিওটি চাই থাকিব যোনে আয়োজন করেছে তেওঁলোককো লগত এখা দুখা কথা পাতিবলে চেষ্টা করি বর্তমান প্রোগ্রাম এটা দুটকে হয়ে আছে মই যেহেতু কারণে আহিছো প্রোগ্রাম এটা স্টার্ট হব আর মই আজি ইয়ালে রন্ধনত প্রতিযোগিতা আয়োজন করেছে আর রন্ধন প্রতিযোগিতার বিচারক হিসাবে আহিছো আর ইয়ালে আহি পাই সঁচাকে মই বহুতেই ভাল লাগিছে আর মানে কোনো নভবা নিচিনাকে এবারতে আহিম বলেও কৈছো আর ইয়াত আজি হয়েছে যিসকলে মিড ডে মিল মানে দুপরিয়া স্কুল যিসকল মহিলার খোয়া বোয়া বনায় আপনাদের জানাই সাকে যিসকলে রাঁধে বা যিসকলে বনায় তেওঁলোকৰ মাজত গোটেই প্রতিযোগিতাখিনি আয়োজন করেছে ফিজিক্যাল চেয়ারপার হোক রন্ধন প্রতিযোগিতা হোক যিমান যি প্রতিযোগিতা আছে আর সেইটার কারণে বহুতেই ভাল লাগিছে বিশেষকে ভাল লাগিছে এও আজি এই মূল অনুষ্ঠানত মূল লগ দিছে আর আশা করি আমি এই অনুষ্ঠানটা মূল লগত আপনাদেরকে সাক্ষী হয়ে রব বলক লড়াইলৈকে বেলেগ এখন প্রতিযোগিতা ইতিমধ্যে আরম্ভ হয়েছে আর এখন প্রতিযোগিতার এটা আরম্ভ হব তাক যিমান পাৰিম আপনাদের দেখাব চেষ্টা করি কিন্তু অনুষ্ঠানটা হয়ে থাকা মানে প্রতিযোগিতাখন হয়ে থাকা সময় হয়তো আপনাদের তেনেদরে কথা পাতি নয় তথাপিও তার অল্প অল্প ক্লিপ অল্প আপনাদের দেখাব চেষ্টা করি আর এলাকা আয়োজন করার কারণে বহুতেই ভাল লাগিছে কারণ তেওঁলোকৰ মাজতো গোটেই প্রতিযোগিতা আয়োজন করা এটা সঁচাকে ভাল কথা কারণ তেওঁলোকে সদায় স্কুলখনের কারণে করে আছে আর তেওঁলোকৰ কারণে আজিলেকে কোনেও করা নাই সেইভাবে এওঁলোকে এই প্রোগ্রামটি রক্ষার কারণে সঁচাকে বহুত ভাল লাগিছে কারণ তেওঁলোককো উলিয়াই অনার লগতে তেওঁলোকেতো বহুতখিনি সুযোগ পাইছে বহুতখিনি সুবিধাও পাব দেখিছো মহিলাসকলে মিউজিক্যাল চেয়ার খেলি আছে তেওঁলোকে বহুতে এনজয় কৰিছে হাঁহি মুখবো দেখিলে এনেও ভাল লাগে দিয়কচোন আর সেই ভাবিলো আজি মই নিজে চোৱাৰ লগতে মই সকলোখিনি উপভোগ কৰাৰ লগতে আপোনালোককো যিমান পাৰিম আপোনালোকৰ ওচৰলৈ লৈ আহিম আপোনালোকে উপভোগ কৰিব পাৰিব বলক এতিয়া অলপ উপলম্ব নকৰি প্ৰতিযোগিতাখনলৈ যাওঁ বাকী ইফালে ল'ৰা ছোৱালীবোৰ আহি আছে ফালি ফালিবিলাক এতিয়া সেয়া আৰম্ভ হ'ব লৈছে গৈ পিনে যি যি পাৰে আয়োজন কৰিছে তেওঁলোকে তাকে চাম কারণ এই মহিলাসকলে যিমানখিনি অরিহণা যোগাইছে বিদ্যালয়বিলাকলে বা ল'ৰা ছোৱালীবিলাকৰ কাৰণে আর তেওঁলোকৰ কাৰণে কিবা এটা কৰাটো আমাৰো সকলোৱে দায়িত্ব বুলি ক'ব লাগিব আর বিশেষকে মই নিজক বহুত ধন্যবাদ জনাব বিচাৰিম কাৰণ নিজে মোক আজি ইয়ালৈ আমন্ত্ৰণ কৰি আনিছে আর গোটেই প্ৰগ্ৰামটো অংশীদাৰ বনাব বিচাৰিছে আর বাকি চাই থকা ভিডিওটো ইয়াৰ পৰা আৰম্ভ কৰিম ইয়াত এফালে এতিয়া গোটেইখিনি আয়োজন কৰি থকা হৈছে বাকি কি কি হয় আৰু আপোনালোকক দেখুৱাই থাকিম আপোনালোকে চাই থকা ভিডিওটো ইয়াৰ পৰা আৰু এই মই গৈ আগৰে পৰা মিউজিকেল চেয়াৰ আৰম্ভ হৈ আছিল কাৰণ তেওঁলোকৰ ৰন্ধন প্ৰতিযোগিতাৰ লগতে বিভিন্ন প্ৰতিযোগিতা আয়োজন কৰাও হৈছিল বলকচোন কি কি আয়োজন কৰিছে চাওঁ অকল ৰান্ধনীসকলকে গুৰুত্ব দি আমি এই অনুষ্ঠানটো পাতিছো আৰু এই অনুষ্ঠানটো পাতিবৰ কাৰণে আমি
জিলাৰ শিক্ষক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ পৰা বিশেষকৈ জিলা প্ৰতিনিধিত্ব কৰি আহিছে আমাৰ মাজত পল্লৱী কলিতা বাইদেউ। আমি তেখেতক এখন সুনাম বিহুৱানেৰে আদৰণি জনাবৰ বাবে মই মিছামাৰীৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউক অনুৰোধ জনাইছোঁ। আমি আমন্ত্ৰণ কৰিছোঁ আমাৰ শিক্ষাৰ লগত জড়িত এছআই প্ৰীতি ৰাজখোৱা ছাৰ, এককালত আমাৰ টেঙাখাট শিক্ষা খণ্ডৰ তেওঁ পৰিদৰ্শক হিচাপে কাম কৰি অৱসৰ গ্ৰহণ কৰিছে। প্ৰীতি ৰাজখোৱা ছাৰ অথনিতে আহিলে আমি তেখেতকো আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। লগতে আমাৰ মামণি বাইদেউক মই এখন সুনাম বিহুৱানেৰে তেখেতক আদৰণি জনাবলৈ মই অনুৰোধ জনাইছোঁ। আমি আমন্ত্ৰণ কৰিছোঁ এই অনুষ্ঠানকেইটা পৰিচালনা কৰিবৰ বাবে সামাজিক মাধ্যমত প্ৰচাৰিত ববিতা ফুকন, তেখেতৰ ইউটিউবাৰ ব্লগাৰ, লগতে আমাৰ খাদ্যৰ লগত সদায় আমি বিহু সুৰক্ষা সমিতি বিহু অনুষ্ঠানবিলাকত খাদ্যৰ বিচাৰক ৰূপে আজি পৰিগণিত হৈছে ববিতা ফুকন বাইদেউ। আমি তেখেতকো এখন সুনাম বিহুৱানেৰে আদৰণি জনাবৰ বাবে লগতে আৰু এগৰাকী বিচাৰক দুলিয়াজানৰ কবি আমাৰ সকলোৰে পৰিচিত শোভামণি দত্ততামুলী আমাৰ মাজত আহি উপস্থিত হৈছে। আমি তেখেতকো বিচাৰক হিচাপে আজি আমন্ত্ৰণ কৰি আনিছোঁ। তেখেতকো এখন সুনাম বিহুৱানেৰে আদৰণি জনাবৰ বাবে হৰচাৰক মই অনুৰোধ জনাইছোঁ। অতি গৌৰৱেৰে ক'ম, দুলিয়াজানৰ এজন সমাজ সেৱক পূৰ্ণজ্যোতি ফুকন ডাঙৰীয়া আজি আমাৰ মাজত আছে। শিক্ষা বিভাগৰ নিৰ্দেশ অনুসৰি আজি যিটো অনুষ্ঠান পাতিছোঁ আপোনাৰ উপস্থিতি আমাক অকণমান উৎসাহিত কৰিছে। ধন্যবাদ। আমি বিচাৰকৰ কাৰ্যসূচী চলাই নিবলৈ আমি বিচাৰকক বহুত ধন্যবাদ নিজো ইয়ালৈ আজি আমন্ত্ৰণ কৰি অনাৰ বাবে। ইমান এটা ভাল অনুষ্ঠানৰ আজি অংশীদাৰ হ'বলৈ পাইছোঁ আৰু সকলোৰে মাজত এনেকৈ উপভোগ কৰিব পাৰিছোঁ। নিজেও এই প্ৰগ্ৰামটোৰ অনুষ্ঠানটোৰ মানে সাক্ষী হৈ ৰ'ম, তাৰ বাবে বহুতেই ভাল লাগিছে। যদিও আমি আজি এফালে যাব লগা আছিলে, নিজৰ যোৱাকালি হঠাৎ ফোন আহিলত মই নভবা নিচিনাকৈ অঁ বুলি কৈ দিলোঁ, কিন্তু অলপ পাছতে ভাবিছোঁ আমিতো এফালে যোৱা কথা আছে, সকলে আমি কাইলৈ যাওঁ। আৰু আচলতে ভগৱানে মিলাবলৈ আছিলে, আজি আপোনালোকৰ মাজলৈ আহিবলৈ আছিলে, এই অনুষ্ঠানটো উপভোগ কৰিবলগীয়া আছিল আৰু ময়ো ইমান ভাল এটা অনুষ্ঠান মানে মিছ কৰিব বিচৰা নাছিলোঁ, সেইবাবে আহিছোঁ। আশা কৰিম আপোনালোকে অনুষ্ঠানটো ভালদৰে মোৰ আমাৰ তিনিওগৰাকীকে পৰিচালনা কৰাত সহযোগ কৰিব আৰু আমি কম্পিটিশ্যন বা প্ৰতিযোগিতা হিচাপে আমি নলওঁ, আমি ঘৰুৱাভাৱে কথা পাতিম। আপোনালোকে নজনাখিনি আমাক শিকাব, আমি নজনাখিনি আপোনালোকক শিকাম আৰু তাৰ মাজে যাম। আৰু দেখিছোঁ বহুত ভাল ভাল আপোনালোকে আয়োজন কৰিছে, যথেষ্টখিনি আজি ঘৰলৈ শিকি যাম। আৰু আপোনালোকে নাভাবিব প্ৰতিযোগিতা নিচিনা নল'ব, নে কি কোৱা পল্লৱী? আশোভাও আছে, আমি সকলোৱে মিলিজুলি আজি প্ৰতিযোগিতাখন ভালদৰে আয়োজন কৰিম। বহুত বহুত শুভকামনা জানিছোঁ আপোনালোকলৈ। আশা কৰিম আপোনালোকে যোনেও মানে আমাৰ যিটো বিচাৰ দিম আপোনালোকে তেনেদৰে গ্ৰহণ কৰে যাতে, হ'ব? শুভেচ্ছা জনালোঁ সকলোকে। এইখন হ'ল মিছামাৰী প্ৰাথমিক বিদ্যালয়। আপোনালোকৰ নামকেইটা কওকচোন আগতে। মই দেখিছোঁ যদি ইমান মন কাৰণ চব আমি তিনিগৰাকী ইগৰাকী সিগৰাকী সহযোগ কৰিব লাগিব। আৰু যিহেতু সুভাই যেতিয়া ভুলটো দেখিছে অকণমান আৰু মোক যেতিয়া সকিয়াই দিছে মই চাবতো লাগিব, এইটো অম্বল হয় এইটো অম্বল হ'ব। আপুনি পৰম্পৰাগত যিটো নাম ভৱিষ্যতে সেইটো তিয়াল ৰুটি কৈনে শব্দটো আমি জানিব লাগিব, তাৰপৰা মালা ৰুটি ক'লে সেইটো আমাৰ সকলোৰে কাৰণে জানা মানুহ। আপোনালোকে আজি কি কি বনালে বাৰু? আৰু এনেদৰে ৰন্ধন প্ৰতিযোগিতাৰ আৰম্ভ হৈ যায়। সকলোখিনিতো আপোনালোকক দেখুৱাটো সম্ভৱ নহয়, তথাপিতো যিমান পাৰো আপোনালোকক অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছো। ইমান ভাল ভালকে বনাই ভাল ভালকে যোগাৰ কৰিলে ভাল ভালকে তেওঁলোকৰ যথেষ্টখিনি টেলেণ্ট আছে বুলি ক'ব লাগিব।
কেতিয়াবা চাটনি বনাব জানে, সেইও ল'ৰা ছোৱালীক খুৱায়, তেনেকুৱা ধৰণেই কৰে তেওঁলোকে। তেওঁলোকে কেতিয়াবা দাইলত আনি ব্ৰাহ্মী দুডালো পেলাই দিয়ে, তেওঁলোকেও জানে যে ব্ৰাহ্মী প্ৰিয় ব্ৰেইনত কাম কৰে, কিন্তু তেওঁলোকৰ দুখৰ কথা আছে তেওঁলোকে এহেজাৰ টকা কটাব নাপায়, ইমান দুখ লাগে ন এই কথাটোৱে। দীঘাৱলৈ পঠিয়াব লাগিব, কাৰণ তেওঁলোকেও যথেষ্টখিনি ভাল ভালকে বনাই আহিছে, আমাৰ দেখি ভাল লাগে। স্কিন আছে তাৰমানে তেওঁলোকে নিজৰ চৌপাশতে থকা নুন বন চুন বন বুটলিও কেতিয়াবা ছাত্ৰ ছাত্ৰীক খুৱায়। তাৰ উপৰিও ৰান্ধনীসকলে নিজৰ গুণ আছে, যি গুণেৰে স্থানীয় সম্পদৰে ছাত্ৰ ছাত্ৰীসকলক এই কলডিলৰ পিটিকা যি দেখিলে, কলডিলৰ পিটিকা তেওঁলোকে নিজৰ বাৰীৰ পৰা নৰসিংহ চাটনি বনাই পেলাইও ল'ৰা ছোৱালীক কেতিয়াবা মানে বেলেগ এটা সোৱাদ দিবলৈ যত্ন কৰে, কিন্তু সেইবিলাক মানে আমি সকলোৱে চকুৰ আগত দেখি আছো। আৰু ঠিকেই, আমি তিনিগৰাকী ডিষ্ট্ৰিক্টৰ পৰা আহিছে, আৰু তোমাকো অনুৰোধ কৰিম, তেওঁলোকে ইমান ধুনীয়াকৈ ইমান বিভিন্ন মানে বস্তু লৈ আহিছে, আমাৰ টেলেণ্ট আছে, আমাৰ কি কি বনাইছে এতিয়া কৈ যাওকচোন এফালৰ পৰা। আৰু বাইদেউ আপোনালোকে প্ৰথম জইন কৰিছে, আপোনালোকে যেতিয়া প্ৰথম পাতিছে আপোনালোকে কাগজ দিব এনেকে দিব। এইটো কি হয়? বগৰীয়া চাই আৰু কমেও ডেৰ ঘণ্টামানৰ পাছত এখন ভাল চাবলগীয়া আৰু শিকিবলগীয়া ৰন্ধন প্ৰতিযোগিতাৰ অন্ত পৰে। নিজু বাইদেউ কোৱাৰ নিচিনাকে আচলতে আপোনালোকৰ যিটো চেলাৰী যিটো ইছ্যু, সেই বস্তুটো আচলতে আমি সঁচাকৈ বুজি পাওঁ। আমি বিভিন্ন সময়ত আচলতে আমি সেই প্ৰশ্নটোৰ মানে উত্তৰ আমাৰ পৰা বিচাৰে। আমি যিহেতু বিদ্যালয়বিলাক চাবলৈ যাওঁ, আমাক যেতিয়াই বিদ্যালয় চাবলৈ যাওঁ, আমাক সেই ৰান্ধনীসকলক আপোনালোকৰ নিচিনা বাইদেউসকলক আমি যেতিয়াই লগ পাওঁ, সেই এটাই কথা কয়, বাইদেউ আমাৰ পইচাটো আমাৰ সোমোৱা নাই। আজি আমাৰ সৌভাগ্য যে আপোনালোকক আমি বিচাৰ কৰিছোঁ। ধন্যবাদ মিজোৰাভা গগৈ আমাক ইয়ালৈ মাতি অনাৰ কাৰণে। আৰু এই সুযোগতে আপোনালোকে ইমান ধুনীয়াকৈ সুস্বাদু আহাৰ বনাই খোৱালে আমাক, তাৰ বাবে প্ৰতিগৰাকী ৰান্ধনী গৃহিণীক আপোনালোকে যিমান বনাই আনিছে সকলোবোৰ নিজে খৰচ পাতি কৰি বনাই আনিছে নে স্কুলে যোগান ধৰিছে? মানে আপোনালোক স্কুলৰ পৰা যোগান ধৰিছে, সেইটো ভাল কথা। আমি মানে চিন্তা কৰি ৰিজাল্টটো দিয়াৰ পিছতো চিন্তা কৰি অকণমান বহি আছোঁ, আৰু নিজকো সুধিছোঁ কিমান প্ৰাইজ ৰাখিছা, সুধিছোঁ কাৰণে আমি দুজনী অথবা কথা পাতি আছোঁ, অলপ সেইকাৰণে বেয়া লাগি আছিলে, কাৰণ আমি জানো নিজেও আগতেও এতিয়া ভাগ লওঁ এনেকৈ খোৱাৰ খোৱাৰ প্ৰতিবিলাক বিশেষকৈ যথেষ্টখিনি খৰচা হয়, নোহোৱা নহয়, বহুত খৰচা হয়, সেইবাবে অলপ বেয়া লাগি আছে। আৰু তথাপিতো যদি যোগান ধৰিছে বহুত ভাল কথা, আৰু যদি নাই খোৱা তথাপিতো আমি আপোনালোকৰ ওচৰত আমাৰ বিচাৰি নজানিলেও শিকিব, আৰু বহুত বহুত ভাল মানে খাদ্য আমি আজি শিকিও গৈছোঁ, ভাল লাগিছে আপোনালোকে। আপোনালোকে কিন্তু মনত দুখ লৈ নাথাকিব, মই সেইকাৰণে আকৌ থিয় হৈ জনাব লগা হয় কথাখিনি, আৰু বাকী যিকি নহওক লগ পাই ভাল লাগিলে, আকৌ লগ পাম আপোনালোকো। ইমান ধুনীয়াকৈ সব বস্তুবোৰ বনাই আনিছে আৰু বিভিন্ন বিভিন্ন বস্তু একঘেমীয়া নহয়, যদিও আপোনালোকে স্কুলৰ ল'ৰা ছোৱালীকে বিভিন্ন ভেৰাইটি নোখোৱাব পাৰে, কিন্তু আজি বনাই আনিছে বিভিন্ন বেলেগ বেলেগ বস্তু, মই টেষ্ট কৰিলোঁ, টেষ্ট কৰি খুব ভাল লাগিলে। আৰু আপোনালোকৰ হাতেৰে যদি কেতিয়াবা স্কুলীয়া ল'ৰা ছোৱালীও এনেকুৱা কিবা এটা টেষ্ট পায়, যেনেকৈ মেটেকা শিপা আনকমন বস্তু, বা কোনোবাই শুকতি কচু বনাইছে, এইফালে মূলা চাটনি বনাইছিলে, তাতো ভাল হৈছিলে খাবলৈ, তো তেনেকৈ অলপ অলপ কম খৰচত সৰুৰা ভেৰাইটি স্কুলৰ পৰা লৈ বনাই খোৱালে ল'ৰা ছোৱালীবোৰ উপকৃত হ'ব বুলি ভাবোঁ। আৰু আনফালে ডিষ্ট্ৰিক্টৰ পৰা অহা ডাইৰেক্টৰ পল্লৱী কলিতাই নিজৰ মনোভাৱ কলমৰ দ্বাৰাই প্ৰকাশ কৰি আছে। এই সন্মিলনত উপস্থিত থকা গণ্য মান্য ব্যক্তিসকল, মই
নমস্কাৰ। ডিব্ৰুগড় জিলা অন্তৰ্গত পি এম পোষণৰ বিভাগৰ তৰফৰ পৰা আজি আমি ৰান্ধনীসকলৰ উৎসৱ ৰান্ধনীসকলৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ। আজি 20 তাৰিখ বৰখেৰমীয়া চৰকাৰী নিম্ন বুনিয়াদী প্ৰাথমিক বিদ্যালয়ত আমি অনুষ্ঠিত কৰিছিলোঁ। ৰান্ধনীসকল আচলতে বৰ কষ্টৰে বৰ পৰিশ্ৰমেৰে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক যি সেৱা আগবঢ়াই আহিছে, গোটেই দিনটো এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক পৰিষ্কাৰ আৰু শুদ্ধ খাদ্য খাব পৰাকৈ তেওঁলোকে নিজক নিয়োগ কৰি আছে আৰু সেইসকলক লৈ আজি চৰকাৰৰ তৰফৰ পৰা আমাক অনুষ্ঠিত কৰিবলৈ দিছিল তেওঁলোকৰ প্ৰতিযোগিতা। সঁচাকৈ অভিভূত হৈছোঁ যে তেওঁলোকে এনেকুৱা ধৰণৰ খাদ্য সামগ্ৰী প্ৰস্তুত কৰি আনিছে। আজি আমাৰ খেৰেমীয়া 2 সমল কেন্দ্ৰৰ 11খন বিদ্যালয়ৰ ভিতৰত 10খন বিদ্যালয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে। গতিকে যিসকল আজি বিচাৰক আহিছে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে ইয়াত অংশগ্ৰহণ কৰিলে ৰান্ধনীসকলৰ মই ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আৰু তেওঁলোকে যাতে এনেকৈ সেৱা আগবঢ়াই যাব পাৰে। আৰু আটাইতকৈ ভাল লাগিছে আজি যে আমি বিচাৰক হিচাপে পাইছোঁ আমাৰ দুলিয়াজানৰ বিশিষ্ট ইউটিউবাৰ ববিতাজ কুকিং এণ্ড টুৰৰ এই ব্লগাৰ, আমি তেখেতক আজি বিচাৰক হিচাপে আমন্ত্ৰণ কৰি আনিছিলোঁ। তেখেতে খাদ্যৰ ওপৰত খাদ্য সম্ভাৰৰ ওপৰত বিশেষ দখল থকা ব্যক্তি হিচাপে দুলিয়াজানত পৰিগণিত আৰু ববিতাজ যিটো ইউটিউবৰ ব্লগ আছে আপোনালোকে চাব পাৰিব, তেওঁৰ খাদ্যৰ ওপৰত বৰ ধুনীয়া ধুনীয়া ভিডিঅ' দিয়া আছে। ধন্যবাদ। আমি চবেই পাম পাম যেন লাগে ন, চবেই পাম পাম যেন লাগিছে, কিন্তু ইয়াতে পৰ্যবেক্ষক এগৰাকী দুগৰাকী বিচাৰকৰ বিচাৰ অনুসৰি আপোনালোকে সকলোৱে কষ্ট কৰিছে, সকলোৱে আজি পুৰস্কাৰ প্ৰাপ্ত বুলি ভাবিব। বৰখেৰমীয়া নিম্ন বুনিয়াদী প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত ৰেচিপি প্ৰতিযোগিতাত ববিতাবা আৰু মই একেলগে বিচাৰকৰ দায়িত্বত আছিলো। ববিতাবাক লগ পাই ভাল লাগিছিল, লগতে ভাল লাগিছিল উদ্যোক্তাসকলে শিক্ষকসকলে ইমান এটা সুন্দৰ ব্যতিক্ৰমী অনুষ্ঠান পাতিছে, মহিলাসকলক ৰান্ধনীসকলৰ ভাল লগা বেয়া লগাবোৰ ওপৰত গুৰুত্ব আৰোপ কৰি এই অনুষ্ঠানটো পাতিছে। লগতে তাতে আমি আৰু এটা কথা অনুভৱ কৰিছিলো যে তেওঁলোকে কেনেকুৱা ধৰণৰ খাদ্য খুৱায় শিশুসকলক, তেওঁলোকৰ হাতৰ পৰ্শত কেনেকুৱা ধৰণৰ খাদ্য প্ৰস্তুত হয় আমি সেই কথাখিনি অনুভৱ কৰিছিলো। তাৰ লগতে আৰু এটা কথা, সিদিনা আমি দুয়োগৰাকীয়ে ববিতাবা আমি কথাখিনি আলোচনা কৰিছিলো যে 1000 টকাত মাহটো ঘৰ চলোৱাটো কিমান দূৰ সম্ভৱ আমাৰ চিন্তাৰ বাহিৰত, আমাৰ ভবাৰ বাহিৰত হৈ পৰিছিলে। খুব বেয়া লাগিছিলে এই কথাষাৰ। লগতে ৰান্ধনীসকলকো মই এই সুযোগতে ধন্যবাদ জনাইছো আমাক ইমান সুস্বাদু আহাৰ আগবঢ়োৱাৰ বাবে, খোৱাৰ বাবে। আমি যিহেতু প্ৰতিযোগিতা পাতিছো বাধ্য হৈছো, সিদিনাখন আপোনালোকক শ্ৰেষ্ঠত্ব বাছি উলিয়াবৰ বাবে আমি বাধ্য হৈছিলো। তথাপি আপোনালোকে প্ৰতিগৰাকীয়ে খুব সুন্দৰকৈ আমাক ৰান্ধি খুৱাইছিলে। আৰু এগৰাকী ভাল ৰান্ধনী ববিতাবাৰ, খুব বেছি ভাল ৰান্ধনী বুলি মই জানো। তেওঁৰ চেনেলটো আপোনালোকে চাব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কাৰণ আপোনালোকে খুব ভাল ভাল খাদ্যৰ লগতে বিভিন্ন কথা আপোনালোকে জানিবলৈ পাব। ধন্যবাদ। আৰু ঠিক এনেদৰেই প্ৰতিযোগিতাৰ পাছত এখন মিটিং অনুষ্ঠিত হয় আৰু তাৰ পাছতে পুৰস্কাৰ বিতৰণৰ অন্ত পৰে। আৰু এই আপোনালোকে দেখিলে বহুত ভালকৈ বহুত ধুনীয়াকৈ মানে ৰন্ধন প্ৰতিযোগিতা তেওঁলোকে আয়োজন কৰিছিলে, ধুনীয়াকৈ সমাপ্ত হ'ল। আৰু মই ভাবিছিলোঁ কাৰোবাৰ লগত কথা পাতিম, নিজৰ লগতো কথা পাতিম বুলি, কিন্তু তেনেদৰে কথা পতা নহয়, বহুত দেৰি হৈছে, 3 বাজিবলৈ হ'ল আৰু ভোক একো খোৱাব কৰা হোৱা নাই। ভাবিলোঁ ল'ৰালৈকে ঘৰলৈ উভতি যাওঁ, এওঁ ভোক লাগিছে আৰু এওঁলোকৰ সকলো ল'ৰালৈকে যাবলৈ ওলাইছে, এতিয়া কথা বতৰা পাতি দেৰি নকৰোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই নিশ্চয় ভাল পাব, কাৰণ এটা বহুত ভাল অনুষ্ঠানলৈ আজি আহিছিলোঁ আৰু সকলোখিনি যিমান পাৰিছোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ৰন্ধন প্ৰতিযোগিতা হয় আৰু ইয়াতকৈ বহলাইতো আপোনালোকক একো দেখুৱাব নোৱাৰোঁ, কিন্তু যি পাৰিলোঁ আপোনালোকক দেখুৱালোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব আৰু যদি চাই ভাল পায় লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যিসকল নতুনত মোৰ চেনেলটো চাইছে বা ভিজিট কৰিছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। তেন্তে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ' সৈতে, অতি সোনকালে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।